Hi guys, hokolo ke amar YouTube channel namaskar aru bahut din bisot eta notun video loi apnalogok amar YouTube channel loi swagatam janaisu aru aji ami apnalogok dekhabole jaisu 170 tom bor haidd hoba rungiar sorte tamon porise ei video to bisi skip no koibo ke kolo sai ho bhal lagibo arambho koru tenale polok ei video arambho koru aru apunar rungiar tinialir pora iar getor arambhoni hoise 170 tom bor haidd hoba jitu apunar tambulpuror kosu bai dunusito hoise e dekha paisi apnaloke video to sai thakok he hole aru apunar ei tu hoise apunar motonga sok thuniya koi apunar japi plus mas morar jibur hajuli ase hebur apunar thuniya koi mane gate kon bonu aise apunalok dekhalo ene dore mane president aibo je tu hebabe thuniya koi etiare pora kam bahut kichon choli ase aru apunaloke jetia jabo ene dore rasta rakheya apunar gorkha traditional dress bur ene dore prodorshon koi dekho aise ya hoise boro traditional dress handloom or hokolure mane eneko traditional jibur has posak ase hebur rasta tene dore prodorshon kora ase jate amar president dekha pai hebur aru prashongkha kore hebur la ya dekha paise ya hoise boro traditional tar pisor ase apunar gamusao ase hokol dhoronor jibur traditional has posak hebur ene dore apunalokor prodorshon kora ase rasta ase ya gamusa aru ase he video tu skip no koibo এখলো সাই থাকো ধুনিয়া পাবো আপোনালোকে আৰু ইয়াৰ পৰা আৰম্ভ হৈছে আপোনাৰ বৰ হাইট হবা হন ডাঙৰ বছৰ আৰম্ভ হৈছে এতিয়া আপোনালোক ইয়াৰ ভিতৰত দেখাই আছো তাৰ আগতে কাইখন পার্ক কৰিলো এই ভিডিওটো সাই থাকো আৰু আপোনাৰ বৰ হাইট হবাৰ এইখনে হৈছে মুখ্য গেট ধুনিয়া কৈ বনুৱা হৈছে 130 তম বৰ হাইট হবা Tamulpur hoise kosu bai dise location to me description di dim aru apunar jontu bisphale ekhon gate bisphale exit aru age di all mukho dwar আৰু আমি এতিয়া আপোনাক দেখাবলৈ যাছো বৰ ট্ৰেডিশনেল ইয়াত আপোনাৰ এটা ট্ৰেডিশনেল বৰু ঘৰ বনো আমি যুত আপোনাক মানে বৰ্তমানৰ ইয়াৰটো হাল কিন্তু মানে বৰু ফেমিলিৰ গোটেই ট্ৰেডিশনেল বস্তুখিনি দেখা আছে ইয়াত এনেদৰে ঘৰ আছে তাত মানে নাম ধৰি আছে প্লাছ ইফালে এটা পুখুৰীও বনাই দিছে মানে ৰেডিমেড পুখুৰী বনাই দিছে কেইদিনমানৰ কাৰণে মানে দেখাব বিচাৰিছে অসমক যে বড়ো সংস্কৃতিটো কেনেকুৱা আৰু আৰু কি কি আছে দেখাবলৈ চেষ্টা কৰিছে অলপ এতিয়া আপোনালোকক বড়ো সম্প্ৰদায়ৰ ঘৰবিলাক দেখালোঁ আৰু এতিয়া নেক্সট কি কি আছে সেইবিলাক দেখাই আছোঁ অলপ আৰু এতিয়া আমি আপোনালোকক ইয়াৰে ভিতৰত কেইখন ষ্টেজ কি কি কণ্ঠমেলা হৈছে সেইবোৰ দেখাবলৈ যাই আছোঁ আৰু আজি হ'ল আপোনাৰ 2 তাৰিখ সোমবাৰ মানে 4 মে'ত দিনা ইয়াত প্ৰেচিডেণ্ট আহিব ৰাজনাথ কোবিন্দ ছাৰ আহিব মানে ৰামনাথ কোবিন্দ ছাৰ আহিব আৰু আজি ৰাজ্যপাল আহিব আজি ৰাজ্যপাল আহিব আৰু এতিয়া মানে এনেকুৱা আজি প্ৰথম দিন যিহেতু আৰু কি কি হৈ আছে দেখা আছোঁ আৰু যিহেতু আজি প্ৰথম দিন আছিল সেইবাবে মানুহ বেছি নাছিল মানে বৰষুণো দিছে সেইবাবে মানুহ অতি কম কিন্তু মানুহ তথাপিও আছে এইখন এখন ষ্টেজ য'ত প্ৰেচিডেণ্টে ভাষণ দিব ষ্টেজখনো আপোনাক ভিতৰৰ পৰা দেখাই আছে আপোনাৰ এনেদৰে মেলাও বহিছে আৰু এইখন হৈছে আপোনাৰ মেইন ষ্টেজখন য'ত আপোনাৰ 4 তাৰিখে অৰ্থাৎ প্ৰেচিডেণ্টে ভাষণ দিব এইখন ষ্টেজতে দুটা ভাগ কৰিছে সেইফালে এটা আছে ইফালে এটা আছে সেয়ে আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু বহুত কেইখনে ষ্টেজ বনাইছে গোটেইখন ষ্টেজ দেখাবলৈ চেষ্টা কৰিম যিমান আৰু আপোনাৰ প্ৰেচিডেণ্টে সৌ তাত মই জুম কৰি দেখাই দি আছোঁ সেই যে তাত তাত আপোনাৰ প্ৰেচিডেণ্টে ভাষণ দিব 4 তাৰিখে আৰু আপোনাৰ গ'ল আছে এবাৰ আমি যাম তাত ধুনীয়া ঠাই তাৰে মেমৰিয়েল এক্সিবিশ্যন এটা তাত কিতাপ কিতাপ আছে আৰু
এইখন হৈছে আপোনাৰ লেট হালন্ডৰ উজিৰ এণ্ড লেট মানেশ্বৰ বড়ো মেমৰিয়েল এক্সিবিশ্যন ভিতৰত গ্ৰন্থমেলা, তাৰে বাবে 20 টকাৰ টিকেট কাটিব লাগিব এণ্ট্ৰি। আজি বৰষুণ দিছিল, সেইবাৰ পানী পানী হৈছে, কিন্তু কিতাপৰ মেলা। আপুনি অসমীয়া, বড়ো, ইংৰাজী যিকোনো সাহিত্যিকৰ সকলো কিতাপে পাব। চেষ্টা কৰিছোঁ এটা সৰুকৈ মানে ইয়াত এটা প্ৰদৰ্শনী দেখুওৱা হৈছে যে কেনেদৰে বড়ো সমাজে নিজে নিজে পৰিৱেশত বাস কৰি আছে। এতিয়াও এইখন হৈছে আপোনাৰ ভাৱনা ৰায় লিখা মিষ্ট্ৰেছ অফ অনাৰ, আৰু এনেদৰে বহুত কিতাপো আছে ইয়াত, সকলো দেখুওৱা সম্ভৱ। যিবোৰ বাৰু দেখাবলৈ চেষ্টা কৰিছোঁ। এই ভিডিঅ'টো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। সকলো কিতাপ আছে ইয়াত। কিতাপৰ লগতে আপোনালোকৰ ইয়াত বড়ো ট্ৰেডিশ্যনেলৰ বেগ প্লাছ মূৰ্তি কিছুমান আৰু অস্ত্ৰ যেনে ডাক, কুঠাৰ, এয়া মাংসপুৰা, এনেকুৱা বহু ধৰণৰ অস্ত্ৰও এক্সিবিশ্যন কৰা হৈছে। লগতে আপোনাৰ ইয়াত এটা সৰুকৈ বায়'ফ্লক ফিচাৰীও দেখুৱা হৈছে, প্লাছ আপোনালোকৰ ধুনীয়াকৈ এটা এগ্ৰিকালচাৰেলৰ এক্সিবিশ্যনো কৰা হৈছে, দেখাই আছোঁ। এয়া হ'ব হৈছে আপোনাৰ এৰা পলুৰ পৰা কেনেদৰে খুটা উৎপাদন কৰে, সেয়াও ধুনীয়াকৈ দেখুৱা হৈছে। আৰু এৰি আৱাৰ প্ৰাইড, এয়া হৈছে আপোনাৰ মূলবেৰী প্লাণ্ট, চোম প্লাণ্ট, প্লাছ আপোনাৰ মূলবেৰী য়াৰ্ণ, মানে তাৰ পৰা কেনেদৰে খুটা উৎপাদন কৰে আৰু খুটাৰ পৰা কেনেদৰে শাৰী বা মেখেলা জাতীয় উৎপাদন কৰে, সেয়াও দেখুওৱা হৈছে। আৰু ব্লেক ৰাইচৰ কেক খাই চাম ৰ'বা অলপ, এতিয়া খাই দিয়া কেনে লাগে টেষ্টটো, ধুনীয়া। আপোনালোকক দেখাব যাই আছোঁ ডিপাৰ্টমেণ্ট অফ এইটো ব্লেক মুৰ্গী, ব্লেক মুৰ্গী, ব্লেক কক, এই কলা মুৰ্গীটোৱে, এই কলা মুৰ্গীটোৱে ফাৰ্মৰ কণী পাৰে নেকি? ঐ বগাটো, এই BB300 কিমান এইবিলাক? এইটো 3500, কোনটো অনচোৱান? এইটো মাছাকালিটো নেকি? কেনেদৰে মুৰ্গীৰ পোৱালি, এয়া হৈছে আপোনাৰ বড়ো ট্ৰেডিশ্যনেলৰ মানে মাছৰুম প্লাছ আপোনাৰ কাঠফুলাৰ পৰা কেনেদৰে কেকৰা পোৰা আছে, গাহৰি পোৰা আছে, মাছ পোৰা আছে, নিচলা মাছ পোৰা চব আছে। ইয়াত আপোনাৰ বক্সিং কম্পিটিশ্যনো পাতিছে এইবাৰ, সেই বক্সিং কম্পিটিশ্যন আৰু নিশ্চয় আপোনাৰ বড়ো সাহিত্য হ'বা বহুত আছে, মানে বক্সিং কম্পিটিশ্যন হৈছে, আপোনাৰ আপোনাৰ বায়'টেক দেখালোঁ, কেনেদৰে এগ্ৰিকালচাৰৰ খেতি হেৰি সেইবোৰ দেখালোঁ, মেলা এইবাৰ মেলা ফাষ্টফুডৰ কাৰণে আছে, ট্ৰেডিশ্যনেল খানা চব আছে, কি নাই কিতাপ পৰ্যন্ত আছে, পপকৰ্ণো আছে, উজ্জ্বলে পপকৰ্ণ খাই আছে, প্লাছ মানে ভিডিঅ'টোত আমাক দেখাও নাই কিন্তু বড়ো সাহিত্য হ'ব আৰু কি কি আহিছে চব দেখাবলৈ চেষ্টা কৰিছোঁ, হয়তো কিবা ৰৈ যাব পাৰে, বেয়া নাপাব কিন্তু গোটেই দেখাৰ চেষ্টা কৰে চাব পাৰে। আৰু এখন আহিছে বেলেগ ষ্টেজ, এখন ইয়াত চাগে ফাংচন হ'ব, এয়া মেলা, এয়া চাব।
আৰু আপোনাৰ এক্সিবিশন তো হৈ গল ইয়া দিল্লীতে আছে সাব যায় আছো এই ফলে এখন ষ্টেজ আছে আৰু চাও কি কি আছে ভিডিঅ' যাব খুজিছিল কিন্তু আমাক সাপনি দিয়ে মানে ইয়া তকল জার জার পাছ আছে তেওঁ লগে যাব পাৰিব কিবা আছে গাইস আমি সাব যায় আছো কি খাব দা দেখৰ পৰা হবা ৰসম খাইছো One, yeah, all kayak kerabu lah. Kena test. Test dia sana. Kalau jadi Mazuri, apong kau bisa rete nolle ya. Kalau kayak kerabu lah, kena lagi. Apong asa apong kau baru sini sini sama reh. Apong nggak kau dia. Net era bulu kau. Net era bulu kau. Apong asa manu manu sini Mazuri. Dia tuh ini. কিন্তু মানুষক ভিডিওটো হেক কৰিব লৈছো কেনেকুৱা পালে জনাব আৰু ভিডিও হেক হলে চাব ফুৰাৰ আমাৰ এখন ফিল্ডত হৈছে কেতিয়া আহিব আপোনালোকে আৰু পৰহি নহয় কালি আহিব পাৰে প্ৰেচিডেণ্ট মানে মানে আপোনাৰ তিনি তাৰিখ কালি আহিব পাৰে মানে আপোনাক কিমান বাৰ দেখাব চেষ্টা কৰিলোঁ আৰু যি যি আছে আমাক দেখুওৱা নাই আপোনাৰ লগত যি আছে সেয়াই দেখাইছোঁ আৰু মানে ভাল লাগিছে তোমাৰ দেখা কৰাবোৰ আছে নেক্সট এৰা গ'লো আৰু কোনোবা কাৰোবাৰ কোন বজাই আছে চাব পাৰে কোনোবা গাল নেক্সট এৰা গ'লো নেক্সট মাজুলীত দেৰি আছে দেৰি আছে নেক্সট আৰু নেক্সট এৰা ধুনীয়া ঠাইত লগ পাই আছো